প্রিয় বন্ধুসকল নমস্কাৰ। জ্ঞানাংকুৰ দা লাৰ্ণিং হাবলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। জ্ঞানাংকুৰ দা লাৰ্ণিং হাব এনে এক প্লেটফৰ্ম য'ত অসমৰ বিভিন্ন কম্পিটিটিভ এক্সামৰ লগত সংগতি ৰাখি সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ দি অহা হৈছে। গতিকে টীম জ্ঞানাংকুৰৰ এই প্ৰচেষ্টাক তোমালোক সকলোৱে আঁকৰি ল'বা বুলি আশা কৰিলোঁ। আজি আমি আৰম্ভ কৰিব লৈছোঁ অসমৰ ইতিহাসৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন। গতিকে পলম নকৰি বোলা আমি আগবাঢ়ি যাওঁ ভিডিঅ'টোৰ মাজলৈ। কিন্তু তাৰ আগতে এটা কথা কওঁ, যদি তোমালোক এই চেনেলটোত নতুন, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। যদি ভিডিঅ'টো চাই ভাল পোৱা লাইক কৰিবা, আৰু তোমালোকৰ কিবা জানিবলগীয়া থাকিলে কমেণ্টত নিশ্চয় জনাবা। চ' লেটছ ষ্টাৰ্ট। প্ৰথম প্ৰশ্নটো হৈছে প্ৰাচীন অসমৰ প্ৰথম ৰজাজনৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হৈছে মহীৰংগ দানৱ। বিভিন্ন উৎসৰ পৰা আজিলৈকে যিমানখিনি সম্ভেদ পোৱা গৈছে তাৰ ভিতৰত মহীৰংগ দানৱৰ সম্ভেদেই প্ৰথম। গতিকে মহীৰংগ দানৱকে প্ৰাচীন অসমৰ প্ৰথম ৰজা বুলি কোৱা হয়। দুই নম্বৰ প্ৰশ্নটো হৈছে যে অসমৰ প্ৰাচীন নাম কি? অসমৰ প্ৰাচীন নাম হৈছে প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ। প্ৰাগজ্যোতিষপুৰ ডক্টৰ বাণীকান্ত কাকতিৰ মতে অষ্টিক ভাষাৰ শব্দ, প্ৰাগজ্যোতিষৰ অৰ্থ হৈছে বিস্তীৰ্ণ পাহাৰীয়া অঞ্চল। আৰু তাৰ উপৰিও ইয়াক পাৰ্শ্বৰ জ্যোতিষ চৰ্চা কেন্দ্ৰ বুলিও কোৱা হয়। আৰু এই প্ৰাগজ্যোতিষপুৰৰ পশ্চিমে কৰতুৱা নদী বৰ্তমান বাংলাদেশত অৱস্থিত, দক্ষিণে বংগোপসাগৰ লৈকে বিয়পি আছিল। তাৰপিছত হৈছে কামৰূপ। কামৰূপ নামৰ উৎপত্তিৰ বিষয়ে বিভিন্ন মতামত আছে, যদিও এক পৌৰাণিক কাহিনী আছে। সেইটো হৈছে যে মহাদেৱৰ তপস্যা ভংগ কৰিবলৈ আহি কামদেৱ ভস্মীভূত হয়। কামদেৱৰ পত্নী ৰতিদেৱীৰ প্ৰাৰ্থনাত কামদেৱে পুনৰ ৰূপ লাভ কৰে। আৰু সেই যে ৰূপ লাভ কৰিছিল, ক'ত লাভ কৰিছিল? আমাক কামৰূপত। সেইকাৰণে এই অঞ্চলটোৰ নাম কামৰূপ হ'ল বুলি কোৱা হয়। আৰু ডক্টৰ বাণীকান্ত কাকতিৰ মতে কামৰূপ শব্দটো সাঁওতালি ভাষাৰ নিম্ন খাপৰ দেৱতা বুজোৱা কামক বা কামৰূত শব্দৰ পৰা উৎপত্তিও হ'ব পাৰে বুলি কোৱা হয়। ইয়াৰ লগতে সংগতি থকা আন এটা প্ৰশ্ন হৈছে প্ৰাচীন কামৰূপৰ ভাগ কেইটা আৰু কি কি? ইয়াৰ উত্তৰটো হৈছে প্ৰাচীন কামৰূপক চাৰিটা ভাগত ভাগ কৰা হৈছিল বা বিভক্ত আছিল। কৰতুৱা নদীৰ পৰা পূবে স্বৰ্ণকোষ বা সোণকোষ নদীলৈকে ৰত্নপীঠ, সোণকোষৰ পৰা ৰূপহী নদীলৈকে কামপীঠ, ৰূপহীৰ পৰা ভৰলী নদীলৈকে স্বৰ্ণপীঠ, আৰু ভৰলীৰ পৰা দিকৰাই বা দিক্ৰমলৈ সোমাৰপীঠ। এয়া হৈছে কামৰূপৰ প্ৰাচীন অসমীয়া বুৰঞ্জী কামৰূপৰ কিছু আভাস তোমালোকে নিশ্চয় লাভ কৰিলা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম কি? বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম হৈছে ভাস্কৰ বৰ্মন। তাৰপিছত ভাস্কৰ বৰ্মনৰ দিনত অহা চীনা পৰিব্ৰাজকজনৰ নাম কি আৰু তেওঁ লিখা গ্ৰন্থখনৰ নাম কি? ভাস্কৰ বৰ্মনৰ দিনত অহা চীনা পৰিব্ৰাজকজনৰ নাম হৈছে হিউৱেন চাং। হিউৱেন চাং কিমান চনত আহিছিল? প্ৰায় 640 খ্ৰীষ্টাব্দত কামৰূপলৈ আহিছিল। আৰু তেওঁ লিখা গ্ৰন্থখনৰ নাম হৈছে চি ইউ কি। আৰু সেই চি ইউ কিতে কামৰূপৰ বিষয়ে এটা বহুমূলীয়া টোকা লিখি থৈ গৈছিল। আৰু এই ভাস্কৰ বৰ্মনৰ নামতেই এটা নতুন চন আৰম্ভ হৈছিল, সেইটো হৈছে ভাস্কৰাব্দ। ভাস্কৰাব্দ এতিয়াও তোমালোকে যদি কেলেণ্ডাৰত চোৱা দেখিবা ভাস্কৰাব্দ বুলি। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে শিঙৰি ঘৰত উঠা পৰ্থা কোনজন আহোম ৰজাই প্ৰচলন কৰিছিল? ইয়াৰ উত্তৰটো হৈছে বামুণী কোঁৱৰ বা চুদাংফা। চুদাংফা 1397 চনত সিংহাসনত
বহিছিল, ৰাজসিংহাসনত বহিছিল আৰু তেওঁৱে প্ৰথম হিন্দুৰ আচাৰ নীতি গ্ৰহণ কৰিছিল আৰু প্ৰথমবাৰৰ বাবে শিঙৰি ঘৰত উঠা প্ৰথা প্ৰচলন কৰিছিল। আৰু তেওঁৱে প্ৰথম আহোমৰ ৰাজধানী চৰাইদেউৰ পৰা আনি চৰগুৱাত স্থাপন কৰিছিল। চৰগুৱা হৈছে আহোমৰ দ্বিতীয়খন ৰাজধানী। তাৰ পিছৰ প্ৰশ্নটো হৈছে প্ৰথম অসমত লোকপিয়ল কেতিয়া আৰম্ভ হৈছিল? এইটো খুব ইণ্টাৰেষ্টিং কুৱেশ্যন হয়। স্বৰ্গদেউ স্বৰ্গ নাৰায়ণৰ দিনত প্ৰথম অসমত লোকপিয়লৰ আৰম্ভ হৈছিল। স্বৰ্গদেউ স্বৰ্গনাৰায়ণ বা চুহুংমু 1497 চনৰ পৰা 1539 চনলৈ ৰাজত্ব কৰিছিল আহোম ৰাজ্য। তেওঁৰ দিনতে প্ৰথম লোকপিয়ল আৰম্ভ হৈছিল আৰু তেখেতে প্ৰথম অসমীয়া ভাষাত বুৰঞ্জী লিখুৱাইছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে গড়গঞা ৰজা বুলি কাক কোৱা হয়? গড়গঞা ৰজা বুলি স্বৰ্গদেউ চুক্লেংমুঙত কোৱা হয়। চুক্লেমুঙে বকতাৰ পৰা আহোম ৰাজধানী গড়গাঁৱলৈ তুলি আনিছিল আৰু সেইবাবে তেখেতক গড়গঞা ৰজা বুলি কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে কোনজন আহোম স্বৰ্গদেৱে প্ৰথমে পাইক প্ৰথাৰ সৃষ্টি কৰিছিল? ইয়াৰ উত্তৰটো হৈছে স্বৰ্গদেউ প্ৰতাপসিংহই। আৰু প্ৰতাপসিংহৰ আন দুটা নাম হৈছে সুচেনফা আৰু বুদ্ধিন স্বৰ্গনাৰায়ণ। আৰু তেখেতে প্ৰথম পাইক প্ৰথাৰ সৃষ্টি কৰিছিল। পাইক প্ৰথাটো হৈছে যে আহোম ৰজাবংশীয় লোক পুৰোহিত উচ্চ বৰ্গ জাতি অথবা দাসসকলক বাদ দি 15-50 বছৰীয়া সকলো পুৰুষকে পাইক বোলা হৈছিল আৰু এই পাইকসকলে আহোম ৰাজ্যৰ উন্নতিৰ বাবে সেৱা আগবঢ়াইছিল, যেনে ৰাস্তা নিৰ্মাণ কৰা, মন্দিৰ নিৰ্মাণ কৰা, পুখুৰী খন্দোৱা আদি কামত তেওঁলোক ব্যৱহাৰ কৰিছিল। আৰু পাইকসকলে দেশৰ হৈ যুদ্ধ কৰিছিল, তেওঁলোক একোজন সৈনিকো আছিল। আৰু সেই সৃষ্টি কৰাৰ পিছত, সেই পাইক প্ৰথাৰ সৃষ্টি কৰাৰ পিছতে প্ৰতি হাজাৰ, প্ৰতি শ বা কুৰি পাইক গোটৰ ওপৰত ক্ৰমে হাজৰিকা, শইকীয়া, বৰা আদি পদৰ সৃষ্টি কৰিছিল। এয়া হৈছে পাইক প্ৰথা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে আহোমৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল? আহোমৰ শ্ৰেষ্ঠ ৰজাজন হৈছে ৰুদ্ৰসিংহ। আৰু ৰুদ্ৰসিংহ কাৰ পুতেক আছিল? জয়মতীৰ আৰু গদাধৰৰ জ্যেষ্ঠ পুতেক হৈছে লাই অৰ্থাৎ ৰুদ্ৰসিংহ, আৰু আনটো সৰু পুতেকৰ নাম হৈছে লেচাই অৰ্থাৎ শিৱসিংহ। হয়নে? এতিয়া ৰুদ্ৰসিংহ আহোমসকলৰ শ্ৰেষ্ঠ নৃপতি বুলি কোৱা হয়। ৰুদ্ৰসিংহই প্ৰথম ৰংপুৰত ৰাজধানী পাতিছিল আৰু তেখেতৰ মাতৃৰ পবিত্ৰ স্মৃতিত জয়দৌল, জয়সাগৰ পুখুৰী, কাৰেংঘৰ, নামডাঙৰ শিলৰ সাঁকো, খৰিকটীয়া আলি, মেটেকা আলি আদি তেখেতেই নিৰ্মাণ কৰিছিল। আৰু ৰুদ্ৰসিংহৰ দিনতে প্ৰথম বিহুৱে ৰাজকীয় মৰ্যাদা লাভ কৰিছিল আৰু আহোম ৰাজ্যই ৰুদ্ৰসিংহৰ দিনতে পশ্চিম সীমা পূৰ্বৰ মানাহৰ পৰা কৰতৰা নদীলৈকে বিয়পি গৈছে, অৰ্থাৎ ৰাজ্য প্ৰসাৰিত সম্প্ৰসাৰিত হৈছিল। গতিকে সেইবাবে ৰুদ্ৰসিংহক আহোমৰ শ্ৰেষ্ঠ নৃপতি বুলি কোৱা হয়। প্ৰিয় বন্ধুসকল, আজিলৈ ইমানেই। ইয়াৰ পিছতো অসম ইতিহাসৰ বিভিন্ন ভিডিঅ' আহিব, কাৰণ এটা ভিডিঅ'তে গোটেইখিনি কভাৰ কৰাটো সহজ নহয়। ইয়াৰ পিছত আমি আহোম ৰজাৰ পিছৰখিনি আলোচনা কৰিম, লগতে আৰু আনুষাংগিক বিষয়সমূহ আলোচনা কৰিম। গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, লগতে বেল আইকনটো প্ৰেছ কৰিবা যাতে তোমালোকে ভিডিঅ'বিলাক প্ৰথমতে লাভ কৰা। আৰু অসমৰ বিভিন্ন কম্পিটিটিভ এক্সামৰ লগত জড়িত বিভিন্ন প্ৰশ্ন তোমালোকে এই চেনেলটোতে পাবা। গতিকে আজিলৈ আহিছোঁ। থেংক ইউ।